আপুনি গুৱাহাটীলৈ ফুৰিব আহিছে নেকি? যদি আহিছে, লগত আনিব এটা ৰেইনকোট আৰু এযোৰ চেণ্ডেল। এজাক বৰষুণত গুৱাহাটীৰ ৰাজপথ হৈ পৰে জলমগ্ন। গুৱাহাটী মহানগৰী এখন স্মাৰ্ট চিটি হয়নে? ফাইভ ষ্টাৰ হোটেলকে ধৰি বিভিন্ন ধৰণৰ সা সুবিধাৰ স্থল হ'ল এই স্মাৰ্ট চিটি গুৱাহাটী। এই স্মাৰ্ট চিটিত আছে কইনছ ভৰালে ওলোৱা পানী। কিন্তু ৰ'ব, যদি আপুনি বিচাৰি আছে এটকা ভৰাই গৰমত পানী খাওঁ, সেয়া সম্ভৱ নহয়। কাৰণ কোটি টকীয়া প্ৰকল্পৰ পানীও নাই, মেচিনো নাই। কিন্তু গুৱাহাটীৰ প্ৰকৃত ছবি কেনে? আপুনি যদি গুৱাহাটীলৈ ফুৰিবলৈ আহিছে, তেন্তে আনিবলৈ নাপাহৰিব এযোৰ চেণ্ডেল আৰু ৰেইনকোট। কিয়নো এজাক বৰষুণতে গুৱাহাটীত কৃত্ৰিম বানপানীৰ সৃষ্টি হয়। বানপানী শেষ হোৱাৰ পাছত গুৱাহাটী পৌৰ নিগমে নলা চাফা কৰাই ৰাস্তাৰ কাষতে পেলাই যায় জাবৰ জোঁথৰ। সেয়া পুনৰ বৰষুণত জমা হয় নলাত। অলপ কিন কিন বৰষুণ মাৰিলে পানী হয় ইয়াতে। ডাঙৰ বৰষুণটো মাৰিলে পুৰা একদম ইয়ালৈকে আহি যায় শ্লেপলৈকে। এতিয়া সৰু আজি কালি ৰাতি সৰু বৰষুণতে এনেকুৱা পানী আহিছে, আপোনালোকে দেখি আছে কিমান পানী। গতিকে এইটো কি কৰিব? এইটো চৰকাৰেতো আকৌ সদায় চাফা কৰিলে সদায় আকৌ সোমাই যায়, নলাবিলাকত থৈ দিয়ে জাবৰবিলাক আকৌ সোমাই যায় লগে লগে। অঁ সেইখিনি আকৌ সোমাই যায় কাৰণ লগে লগে উঠাই নিনিয়ে। উঠাই নিলে লগে লগে উঠাই নিলে আপোনাৰ চাফাটো ড্ৰেইনটো চাফা হৈ থাকে, কিন্তু ড্ৰেইনটো চাফা কৰি শিকে কিন্তু আকৌ কাষত থৈ দিয়ে আকৌ সোমাই যায়। এই বহুত ক্ষতি হয়, মানুহবিলাকৰ অহা যোৱা দিগদাৰ, বহুত দিগদাৰ হৈ যায়। আমাৰ মানে আমাৰ কাম কৰা মানুহৰ কাৰণেও আৰু দিগদাৰ হৈ যায়। আমি যাব নোৱাৰোঁ, কিমান পানীত কেনেকৈ যাব মানুহ? আৰু আপোনাৰ কি বুলি কয়, 10 টকা জেগাত 30 টকা ভৰিব লগা হৈ যায়। অঁ হয়, খালী ভৰি মোৰ চেণ্ডেলো ছিঙি গ'ল, একেবাৰে ইমান পানী হৈ গৈছে, কি ক'ম আৰু। বহুত অসুবিধা হয় আমাৰ ইয়াতে বৰষুণ পৰিলে। হয়, বহুত অসুবিধা হৈ যায় অলপ বৰষুণতে। মানে চৰকাৰে অলপ চাব লাগে এইখিনি জেগাখিনি, মানুহবিলাকৰ বহুত প্ৰব্লেম হয় আৰু ওলাবও নোৱাৰি ঘৰৰ পৰা, এনেকুৱা হৈ যায়। এতিয়া মই অফিচত আহিলেও যাব লাগে, মোৰ চেণ্ডেলে ছিঙি গ'ল, এনেকুৱা প্ৰব্লেম হৈ যায় আৰু। হয়, চৰকাৰে যিহেতু চাব লাগে এইখিনি জেগাততো বহুত আগৰ পৰাই পানী হৈয়ে থাকে, চৰকাৰে যদি অলপ চাই দিয়ে আৰু সাধাৰণ মানুহবিলাকৰ কাৰণে ভাল হয়। কিন্তু ধনী মানুহবিলাকতো গাড়ী দি যোৱা কৰে। এতিয়া আমি সাধাৰণ মানুহ যিহেতু খোজকাঢ়ি যাব লাগে, কিছুমানতো সৰু ল'ৰা ছোৱালী পৰিও যায়, এনেকুৱা কৰি বহুত দুৰ্ঘটনা হৈও যায়। তো যদি চৰকাৰে চায় আৰু GMCৰ মানুহবিলাক অলপ চালে ভাল হয় আৰু। বানপানীটো পূৰা হৈছে আৰু এই হাতী গাঁৱতে, আগৰ পৰা হৈ থাকে বাৰু। সদায় মানে অলপ বৰষুণ দিলে পানীটো হৈ যায় বাৰু। গুৱাহাটী মানে কি ক'ব লাগে, উপায়তো নাই। এতিয়া পানীটো হৈছে আৰু পানী আহিলে পানী হ'বই আৰু। কৃত্ৰিম বানপানীৰ সৃষ্টি হোৱাৰ কাৰণ কি? গুৱাহাটী পৌৰ নিগমে নলা চাফা কৰি কাষতে জাবৰ পেলাই দায়িত্ব সামৰে নেকি? ভিডিঅ' জাৰ্ণেলিষ্ট শ্যামলৰ সহযোগত ৰুবি ফুকনৰ ৰিপৰ্ট, অসম লাইভ 24।